Welcome to my traditional message corner. I am Mukul Sharma, Southeast Asia. Today I shall discuss about middle term of binomial expansion. এটা দ্বিপদ পদৰ মিডিল টাৰ্ম মধ্যপদ টু কি হ'ব গতে আমি যদি মিডিল টাৰ্ম অফ a plus b হোল টু দি পাৱাৰ n এইটো এটা দ্বিপদ বিস্তৃতি যদি বাইনোমিয়েল থিওৰি ইয়াক যদি বিস্তাৰ কৰোঁ আমি n আছে মানে ইয়াত n আছে মানে ইয়াত n plus 1 টা আমি টাৰ্ম পাম তেতিয়াহ'লে আমাৰ মিডিল টাৰ্মটো কি হ'ব the first condition is if n is odd even যদি n even হয় তেতিয়াহ'লে ইয়াৰ পদৰ সংখ্যাটো আমাৰ হ'ব odd number then middle term of this binomial expansion is n by 2 plus 1 term. তাৰ মানে যদি binomial expansion n যেটো পাৱাৰ থাকিব পাৱাৰটো যদি আমাৰ ইভেন নাম্বাৰ হয় তেতিয়াহ'লে ইয়াৰ n by 2 plus 1 টাৰ্মটোৱে হ'ব middle term. The example of a plus b whole to the power 8. Middle term of this expansion is that n or মান ইভেন তাৰ মানে তো ইভেন আছে যুগ্ম গতিকে ইয়াত হ'ব n by 2 plus 1 middle term of the expansion is 8 by 2 plus 1 is equal to 4 plus 1 is equal to 5th গতিকে আমাৰ 5th টাৰ্মটোৱে হ'ব মিডিল টাৰ্ম যদিহে a plus b হোল টু দি পাৱাৰ ইয়াৰ n ৰ মানটো যদি আমাৰ যুগ্ম সংখ্যা হয় বা ইভেন নাম্বাৰ হয় 2 নম্বৰ কন্ডিশন লাগিব if n is odd n ৰ মান odd হলে দুটা মিডিল টাৰ্ম থাকিব then there are two middle term one is n plus 1 by 2 term and other is n plus 1 by 2 plus 1 term গলে এটা হ'ব আমাৰ যদি n ৰ মানটো odd হয় a plus b whole to the power n ৰ যেটো বিস্তৃতি বা এক্সপানশনত n ৰ ভ্যালুটো যদি odd হয় তেতিয়াহ'লে দুটা মিডল টাৰ্ম থাকিব আৰু সেই এটা মিডল টাৰ্ম হ'ব n plus 1 by 2 and other two হ'ব n plus 1 by 2 plus 1 এক্সাম্পল হিচাপত ল'ব পাৰো a plus b whole to the power 7 the middle term of this expansion is that odd আছে গতে 7 plus 1 আমাৰ যেটো ফৰ্মুলা n plus 1 7 plus 1 by 2 is equal to 7 8 4th and 7 plus 1 by 2 plus 1 that is 8 হ'ব আমাৰ 7 8 is 5th গতিকে 4th টাৰ্ম আৰু 5th টাৰ্মটো হ'ব আমাৰ এই ক্ষেত্ৰত মিডল টাৰ্ম কিন্তু আমি 4th টাৰ্ম আৰু 5th টাৰ্মটো উলিয়াব লাগিব ইয়াৰ এক্সাৰসাইজত মই এইখিনি ডিটেইলছ আলোচনা কৰিম যে আমি প্ৰথমতে উলিয়াব লাগিব যে কোনটো টাৰ্ম আমাৰ মিডল হয় দুটা টাৰ্ম মিডল টাৰ্ম থাকিব নে এটা মিডল টাৰ্ম থাকিব সেইমতে আমি টাৰ্মটো উলিয়াব পাৰিম নেক্সট এটা
প্ৰব্লেম দিছোঁ মই one problem is that is in the exercise number this is 8.2 question number 7 find middle term three minus x cube by 6 whole to the power 7 গতিকে ইয়াত প্ৰথমতে আমি চাব লাগিব মিডল টাৰ্মটো উলিয়াৰ আগতে যে ইয়াতে যিটো বাইনমিয়েল এক্সপানশ্যন দিছে ইয়াৰ পাৱাৰটো আমাৰ যুগ্ম আছে না অযুগ্ম আছে অড আছে না ইভেন আছে দেখা পালোঁ যে ইয়াতে ইভেন অড আছে গতিকে হিয়াৰ n is equal to 7 it is odd odd থাকিলে কি হয় আমাৰ দুটা মিডল টাৰ্ম হয় so there are two middle terms one is n plus 1 by n plus 1 is n or 30 out of 7 plus 1 by 2 2 that is equal to 7 1 8 4 and fourth term hobo and other is it is the fourth হয় next to other is 50 বলে প্ৰথমটো আমি উলিয়ালে হৈ যায় fourth term হলে next to fifth term হ'ব যদিহে ইয়াতে n ৰ মানটো ওত থাকি যায় ওত থাকিলে দুটা মিল যায় গতিকে এতিয়া আমি উলিয়াব লাগিব fourth term আৰু fifth term therefore T4 term 4 গতিকে এইটো জেনেৰেল টাৰ্মৰ যিটো আমাৰ ইয়াতে হ'ব 7C3 ইয়াত কৰি এক কমিব r plus 1 থাকিলে r হয় গতিকে 7C3 7 আহিছে ইয়াৰ নেক্সট আহিব 3 ৰ পাৱাৰ 3 ৰ পাৱাৰ আহিব 7 minus 3 তাৰপিছত minus x cube by 6 ইয়াত পাৱাৰ আহিব এইখিনি অলপ আমি সিম্পলিফাই কৰিম 7 3 3 3 to the power 4 the minus 1 minus in the current position minus 1 the x cube and 6 cube তো এইখিনি কি আমি লিখব 7 minus টাম আহিব 7c3 যেটো এটো minus 1 to the power cube আছে 3 to the power 4 means 81 x to the power 9 or 6 cube means 666 6 into 6 but you simplify all of 7c3 3 2 9 und আমি লিখিব পাৰো 3 by 8x to the power 9 ইয়াত আমি 7c2 এক্সপেন্ড কৰিব পাৰো এই সিম্পলিফাই কৰিব পাৰো নেক্সট টার্ম টাইপ 7c4 হ'ব ইয়াতে 3 to the power 7 minus 4 minus x cube by 6 4 হ'ব ইয়াতে হ'ব 7c4 3 to the power cube minus 1 to the power 4 x to the power 12 আৰু 6 আহিব ইয়াতে 4টা গতিকে এইখিনিক আমি জাস্ট সিম্পলিফাই কৰিলে হ'ব 27 333 minus 1 to the power 4 positive ho x to the power 12 6666 kichu ami simplify korom 39 to
এইখানে 7c4 1/6 12 24 x to the power 12 এটো হ'ব আমাৰ এই দুটা হ'ব আমাৰ মিডল টার্ম এখিনি কিন্তু আমি সিম্পলিফাই কৰি লব পাৰো 7c4 টো স্টুডেন্ট বিলাকে নিজে নিজে এখিনি আকো অলপ সিম্পলিফাই কৰি লব পাৰিব দেখেন নেক্সট problem that is it's a middle term or what hai 8 number find middle term x by 3 plus 9y whole to the power 8 solution here n is equal to 8 n or মান যুগ্ম আছে গতে এটাই মিডল টার্ম হ'ব so there is one middle term and that term is n 8/2 plus 1 is equal to 4 fifth term. But the fifth term to have our middle term. So we have fifth term to now T5 HC4 আহিব ইয়াতে ফার্স্ট প্রথম পদটোৰ পাৱাৰ আহিব 8 - 4 আৰু দ্বিতীয় পদটোৰ পাৱাৰ আহিব 4 গতে HC4 x to the power 4 3 to the power 4 9 to the power 4 y to the power 4 it's very simple HC4 x to the power 4 y to the power 4 9 to the power 4 9999 আমি অলপ সিম্পলিফাই কৰি লম 3 to the power 4 3 3 3 3 3 এখানে হ'ব HC4 এখানে আৰু সিম্পলিফাই কৰিব পাৰি যদিও এটো 33 এটো 81 x to the power 4 y to the power 4 অলপ সিম্পলিফাই কৰি দিব পাৰি এখানে ফ্যাক্টৰিয়েল 8 ফ্যাক্টৰিয়েল 4 ফ্যাক্টৰিয়েল 4 81 x to the power 4 y to the power 4 8 into 7 into 6 into 5 factorial 4 yate factorial 4 or into 4 3 2 1 81 ase x to the power 4 y to the power 4 cancel or 3 2 6 যাব কত এখানে যদি আমি যদি করি 2 into 7 into 5 into 81 x to the power 4 y to this is the আমি এখানে into কৰি দিলে রেজাল্ট পাই যাম গতে এখানে গতে এনে ধৰণে আমি মিডল টার্ম বিলাক উলিয়াব পাৰিম তো নেক্সট ক্লাছত মই আকৌ কিছুমান প্ৰবলেম